ভূমি কেলেংকাৰীক লৈ এতিয়া গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি মুখ্যমন্ত্ৰীৰ পত্নীৰ ভূমি কেলেংকাৰীক লৈ ৰাজ্যৰ সদন উতাল হৈ থকাৰ সময়ছোৱাতে এগৰাকী কংগ্ৰেছী বিধায়কৰ ভূমি কেলেংকাৰীক লৈ এতিয়া পানী ঘোলা কৰিব বিচাৰিছে একাংশ বিজেপিৰ নেতা তথা বিধায়কে নমস্কাৰ স্বাগতম জনাইছো বিশেষ সম্প্ৰচাৰলৈ মই ৰশ্মিতা গোস্বামীয়ে আৰু এতিয়া পৰিয়ালৰ ভূমি কেলেংকাৰী সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ উত্তৰ বিচাৰি বিধানসভা উতাল কৰি থকাৰ সময়ছোৱাতে এতিয়া ভৰত নৰহক টাৰ্গেট কৰি লৈছে শাসকীয় পক্ষই ভৰত নৰহে 219 বিঘা চৰকাৰী ভূমি দখল কৰি চাহ বাগিচা খোলাৰ অভিযোগ আনিছে বিধায়ক মানৱ ডেকাই কংগ্ৰেছৰ আমোলত মন্ত্ৰী হৈ থকাৰ কালছোৱাতে ঢকুৱাখানাৰ 20টৰ বনভূমি দখল কৰাৰো অভিযোগ আনিছে লক্ষীমপুৰৰ এইগৰাকী বিধায়কে ৰাণী নৰহৰ নামত থকা যিখন বাগান তাত তেওঁলোকে চৰকাৰী মাটি জোৰ জুলুম কৰি কিছু তাত সংস্থাপিত মানুহ আছিলে বানপীড়িত তেওঁলোকক পুলিচ CRP লগাই খেদি তাৰ পৰা পঠিয়াই পিনে দখল কৰি বাগান বনাই থৈছে আৰু মই ষ্টুডিঅ'ত চেলেঞ্জ কৰিছিলোঁ যে যদি মই প্ৰমাণ কৰি দিব নোৱাৰোঁ মই MLA ৰিজাইন দিম আৰু ভৰত নৰহ ডাঙৰীয়াই কৈছে যদি 1 ইঞ্চিও যদি তাতে চৰকাৰী মাটি আছে তেতিয়া তেওঁ ৰিজাইন দিম বুলি কৈছিলে এতিয়া মই ৰেকৰ্ড আপোনালোকক মই দি দিম হোৱাটছএপত ইয়াতে ৰেকৰ্ড আছে তেওঁ বাগানৰ মাটি আৰু তেওঁ মই কৈছিলোঁ যে বসুন্ধৰাত এপ্লাই কৰিছে তেওঁ কৈছে কৰা না অজিত নৰহৰ নামত অজিত নৰহৰ দৰ্গে ভৰত নৰহ গাঁৱৰ কিবা হয়তো ৰিলেটিভ হয় তেওঁৰ নামত 128 বিঘা মাটি বসুন্ধৰাত এপ্লাই কৰিছে যিখিনি চৰকাৰী মাটিত ইতিমধ্যে বাগান তেওঁলোকে চলাই আছে ইফালে মানৱ ডেকাৰ সুৰতে সুৰ মিলাই পত্নী ৰাণী নৰহৰ নামত বাগিচাৰ নামাকৰণ কৰা ভৰত নৰহক আক্ৰমণৰ লক্ষ্য কৰি লৈছে মন্ত্ৰী পীয়ুষ হাজৰিকাই তেওঁ মন্ত্ৰী হৈ থকা কালত 219 বিঘা মাটি হত্যা কৰিছে মানুহৰ মাটি দখল কৰি ফৰেষ্ট মাটি দখল কৰি আৰু ৰাণী নৰহ নামৰ এখন বাগান বনাইছে অসমত ভাৰতবৰ্ষত হয়তো এনেকুৱা এখনেই বাগান য'ত এগৰাকী ব্যক্তিৰ নামত বাগান ৰাণী নৰহ বাগান ৰাণী নৰহ কাৰ পত্নী ভৰত নৰহৰ পত্নী ৰাণী নৰহ ডাঙৰীয়ানো সাংসদ আছিল মন্ত্ৰী আছিল ভৰত নৰহ ডাঙৰীয়াও মন্ত্ৰী আছিল এতিয়া বিধায়ক মন্ত্ৰিত্বৰ কালত চৰকাৰী মাটি দখল কৰিছে ইয়াৰ তদন্ত উচিত তদন্ত হ'বই শাসকীয় পক্ষৰ দুই নেতাৰ আক্ৰমণৰ প্ৰত্যুত্তৰত মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰী প্ৰসংগ টানি আনিলে বিধায়ক ভৰত নৰহে মোৰ বাগানত ফৰেষ্টৰ মাটি নাই চৰকাৰী মাটিও নাই এইটো মানৱ দেখাই মানে কমপ্লিট তেওঁ মানে ভুলকৈ কৈছে তাৰমানে এইটো যাতে আমি মুখ্যমন্ত্ৰীৰ যিটো পৰিবাৰৰ যিটো কোম্পেনী প্ৰাইভেট লিমিটেড এইটো এগেঞ্চিত আমি লাগি আছোঁ ইনকোৱাৰী লাগে বা গভৰ্ণমেণ্টৰ ষ্টেটমেণ্ট লাগে তাৰ কাউণ্টাৰ হিচাপে তেওঁ মোক এটা কাউণ্টাৰ এটেক কৰিছে ভৰত নৰহে কৈছে যে নিজৰ চাহ বাগিচাত 1 ইঞ্চিও চৰকাৰী ভূমি নাই তেওঁ দাবী কৰিছে ঢকুৱাখানা বিধায়কগৰাকীয়ে দাবী কৰিছে তেওঁ লগতে উল্লেখ কৰিছে যে লগালগিকৈ 3খন বাগিচা আছিল আৰু তাৰে 3খন বাগিচা তেওঁ নিজে ক্ৰয় কৰিছে অৰ্থাৎ তেওঁ ধন দি কিনি লৈছে এই 3খনকৈ বাগিচা তেওঁ 1 ইঞ্চি চৰকাৰী ভূমিও লোৱা নাই বা তেনেদৰে বনাঞ্চল তেওঁ ক্ৰয় কৰা নাই বুলি উল্লেখ কৰিছে আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত লক্ষীমপুৰ বিধানসভাত প্ৰতিদ্বন্দ্বিতা কৰাৰ আশংকাত ভোগাৰ বাবে এতিয়া মানৱ ডেকাই এনেদৰে ভূমি কেলেংকাৰীৰ মিছা অভিযোগ অনা বুলি ভাষ্য দিছে ভৰত নৰহে মানৱ ডেকাই মানে চাইকলজিকেলি ই মানে ভয় খাই আছে যে নাও কৰিছে অৱস্থিত যিটো চিকুৰকাছ ৰিজাৰ্ভ হ'ল যে দাদাই ইলেকশ্যন ক'ৰ পৰা খেলিব নেক্সট টাইম তেওঁ ভাবি আছে যে মই লক্ষীমপুৰত তাৰমানে কি হ'ল লক্ষীমপুৰত 2026 চনত মই তেওঁৰ বিৰুদ্ধে ইলেকশ্যন খেলিব পাৰে বুলিতো ভয় খাই আছে লক্ষীমপুৰৰ আপোনাৰ 60% এৰিয়া হয় নাও পইচা নহয় ৰঙানদী ৰুমালে এতিয়া লক্ষীমপুৰ অৱশ্যে আগৰ অৰিজিনেল 40% আছে এতিয়া আমি ঢকুৱাখানাৰ এই বগীনদী ব্লকটো লগাই পেলাই লক্ষীমপুৰ অৱস্থিত বনাইছে তেতিয়া তেওঁৰ মনত এটা মানে চাইকলজিকেলি ভাৱ এটা আছে যে দাদাই উঠিব নেক্সট টাইম কংগ্ৰেছৰ পৰা সেইকাৰণে আগতীয়াকে মোৰ ওপৰত মানে বিভিন্ন ধৰণে তেওঁ মানে আক্ৰমণ কৰিবলৈ তেওঁ চেষ্টা চলাই আছে আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ অভিযোগৰ মাজতে এতিয়া শৰৎকালীন অধিৱেশনৰ অন্তিমটো দিনা মুখ চুপতিত এনেদৰে লিপ্ত হ'ল শাসকীয় আৰু বিৰোধী পক্ষ আৰু ইতিমধ্যে ভৰত নৰহে উল্লেখ কৰিছে যে এইবাৰ আগন্তুক নিৰ্বাচনত লক্ষীমপুৰত মোৰ পাল্লা ভাৰী আছে আৰু গতিকে মোৰ জনপ্ৰিয়তা বা মোৰ তাত যিহেতু বেছি ক্ষমতা আছে বা সকলো লোকে মোক ভাল পায় গতিকে এইবাৰ মানৱ ডেকা শংকিত হৈ পৰিছে আৰু সেইবাবেহে মানৱ ডেকা এনেধৰণৰ অভিযোগ অনা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ভৰত নৰহে আৰু ভূমিকেন্দ্ৰিক এই দুয়োপক্ষৰ মুখ চপতিয়াই এতিয়া কোন পক্ষক ৰাজনৈতিকভাৱে লাভান্বিত কৰিব সেয়া সময়তহে লক্ষণীয় হ'ব